সম্প্রতি মোর বচন এইটো নাচাৰিবা তুমি শ্ৰৱণ কীৰ্তন প্ৰৱৰ্তাথা তুমি ভগতি নহলে তুমি জাতিৰ খাতল মোৰ আইগা পানী আৰু জিও মন বল কিন্তু কৈতো নাথাকিবা কহিলো প্ৰকৃতি মুকচিত দিয়া পুৰা পৃথিৱী প্ৰগতি দেখা শুনা মায়া ময়া স্বপ্নময় হৰিময় দেখি দূৰ পৰামতি নাম জ্ঞান কৰ্ম ভকতি কহিলো কৰি ভেদ ভকতি পৰম পন্থ দিলো কৰি ছেদ নাহি কেয়ুতম ভূতি ভূপতি কৰে নিতে কহো ভক্তিতে মুকে বৈল কৰে ভকতিত পৰে আন নকৰিবা কপি হেন শুনি উদ্ধৱে মুচিলা দুয়ো আখি হে প্ৰাণ বন্ধু মোক বুলিও বুজাই ঋষি সমস্তৰ কিয় একমতি নাই কেহু বুলৈ কৰ্মে কেহু বুলৈ জ্ঞানে গতি তোমাৰ সন্মত পথ কেৱলে এক বেদ বাক্য কিয় ভৈল মতি ভেদ কিংকৰৰ কেশৱ হয়ক ৰাছে তুমি শিৱ জ্ঞান পৰিচেত দাতা তুমি বিঘ্না মাধৱে বুলন্ত মুক সখী শুনিও সিদ্ধান্ত তুমি মোৰ মহামিত্ৰ ভকত একান্ত ৰাম পূৰ্ব বলয় নন্দ হৈল বেদ বাণী কহিলো ব্ৰহ্মাকময়ী উধাৰি বেদে যেন কৈ তাক শুনা প্ৰাণ সখী
বেদ ধৰ্ম সবাকো উপেক্ষি কেৱলে আমাক মাত্ৰ লৈছে ৰণ হৈতে কৰ্ম ফলতে কি বেদে কিছু আনন বখানে চাৰিও বেদৰ তত্ত্ব অৰ্থয়ে ইমানে প্ৰথমে ব্ৰহ্মা কহিলা পাছে জানি গন্ধ বেদ হবে ৰাম তাত পাছে পাইলা খুৰা সুৰক্ষী অনন্তৰে বেদ কম নৈছে পাইলা যেন মতি কৰি বেদ নিজ অৰ্থ ভকতিত ৰাম কেহ বোলে বেদে কয় যজ্ঞ ব্ৰত দান কেহ বোলে ক্ষুদ্ৰ দেৱ পূজাতি ক্ষুদ্ৰ দেৱ এৰাম কেহু মোলৈ বেদে কৈ যজ্ঞ ব্ৰত দান কেহু বোলৈ ক্ষুদ্ৰ বেদ পূজাতি কেহ বোলে বেদে কয় জ্ঞানতে গতি গুণৰ ইচ্ছায়ে বুজে যাৰ যেন মতি ৰামকে কতো মন্দমতি নকৰে কৈৰ পূৰ্ণ ধৰ্ম পূৰ্ব তাকো এৰি লয় কতো পাখণ্ড মতি যাই মোক নপাৱে ধময় ধুবতি কৰ্মিক দুখে দিনে জ্ঞান নাহি কৈপতি ভকতি ৰাম আনে নজানয় ইটো বেদৰ বিচাৰ এতে
এনেকে ভকতি পন্থ সন্মত আমাৰ ভকত জনৰ যেন সুখ বিপৰীত স্বপ্ন তুমি দেখো জানি কর্মিক পায়া মুখ মন ভকতৰ সখী সুখ ময়দ সুদি জানি মুখ ভকত কলে মিছা ইন্দ্র ব্রহ্মা পদ কোন করে মুকুতি পৰম পদ তাতো মই বিনে ভকতৰ প্ৰিয় রাম ব্রহ্মা হর ভোলা পুদ লক্ষ্মী প্রিয় জয় পরম সুন্দর মূর দেখা অধিক হবাতে তুমি প্ৰাণ প্ৰিয় ক্ৰম নাহি আন বান্ধৱ ধৱতো ভকতনি চিন্তে কিছু জ্ঞান ময়ো ভকত পৰে নাজানো ভকত সমান সখী মোৰ আছে ময়ো মহা ভকতৰ গুৰু পাছে মোৰ উদৰত আছে ব্ৰহ্মাণ্ড ভকতৰ ধূলা কৰি পবিত্ৰ প্ৰত্যেক উত্তম ভক্তৰ কথা আকু প্ৰতি সামান্য ভকতৰে ৰাম লভে মোহে কামে ক্ৰোধে বিষয় ক্ৰোধে নচয় মোৰ ভকত থকয়ে
হিয়া না পাওঁ সীমা ভকতিৰ শুনা সখী আশ্চৰ্য মহিমা কৰৈ মুত ভকতি জয় জপি দুষ্ট চিতে দহৈ পাতে কটাৰ তথাপি একো এনবাছে পাপ পুণ্য আছে যেন মহাগহনি কেঞ্চাৰ শুকান ক্ষুদ্ৰ দেৱতাত যদি নে মতি মহাদুৰা চালু কৰৈ আমাৰ সেই পৰম সাধু জানা যিহেতু আমাক মাত্ৰ